ওম নমেশ শিৱাই নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বিষৰাশী জাতৰ জাতিকাসকলৰ ফেব্ৰুৱাৰী মাহটো কিদৰে পাৰ হ'ব কি কি গণত প্ৰভাৱ থাকিব কেনেকুৱা ধৰণৰ পৰিৱৰ্তন দেখিব সকলোখিনি তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব দুহেজাৰ চৌবিছ চনৰ ফেব্ৰুৱাৰী মাহৰ ৰাশিফল অনুসৰি বিষৰাশী জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে এক বৃহৎ কৰ্মৰ কাৰ্যকলাপ আৰু ব্যক্তিগত সুখৰ সময় ইংগিত দিছে ইতিবাচক গ্ৰহৰ প্ৰভাৱৰ বাবে বিগৰাশী লোকসকলে নিজৰ লক্ষ্যত উপনীত হোৱাৰ সুযোগ পাব দৰমহা আদি বৃদ্ধি পাব পাৰে কৰ্মৰ ক্ষেত্ৰত আৰু পদোন্নতি লাভৰ যুগ দেখা পোৱা গৈছে অনুকূল শক্তিৰ উপস্থিতিত আপোনালোকৰ থাকিব যিয়ে ব্যক্তিগত প্ৰগতিৰ আপোনালোকক অনুকূল হ'ব বুলি কৈছে আৰু আপোনালোকৰ বৃদ্ধি কৰিব সুখ সমৃদ্ধি বৃদ্ধি কৰিব আৰু বহুতো ধাৰণা আগবঢ়াব ভাল ভাল আইডিয়াবোৰ আহিব কেনেকৈ আগবঢ়াই নিব কেনেকৈ নিজৰ জীৱনটোক সুন্দৰভাৱে গতি কৰিব সেইখিনি ক্ষেত্ৰত এটা টাৰ্ণিং পইণ্ট পাব বুলি কৈছে অৰ্থাৎ শুভ দেখা পোৱা গৈছে আৰু প্ৰেমৰ সম্পৰ্কটো এটা নতুন ৰোমাণ্টিক সুযোগ আহিব বুলি কৈছে আৰু বৰ্তমানৰ সম্পৰ্কবোৰ শক্তিশালী হ'ব বিগী মানুহসকল জাতক জাতিকাসকলে এই সময়ছোৱাত আৰ্থিক সৌভাগ্য লাভ কৰিব আৰু বিনিয়োগ বা ব্যৱসায় সুযোগ গ্ৰহণ কৰিব পাৰিব গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু ভৱিষ্যত পৰিকল্পনা কৰা এটা আদৰ্শৰ সময় বুলি কৈছে এটা ভাল সময় বুলি কৈছে কিন্তু স্বাস্থ্যপাতিৰ ক্ষেত্ৰত আপোনালোকৰ খাদ্যভাসৰ প্ৰতি গুৰুত্ব দিয়া আৰু নিয়মিতভাৱে ব্যায়াম কৰাটো আপোনালোকৰ ভাল হ'ব বুলি কৈছে এই সময়খিনিত সুষম জীৱনশৈলী গ্ৰহণ কৰি বিষাসী জাতক জাতিকাসকলে দুহেজাৰ চৌব্বিছ চনৰ ফেব্ৰুৱাৰী মাহটো আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত বা সজীৱতা আপোনালোকৰ উপভোগ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে এই সময়খিনিত ধৈৰ্যৰ প্ৰয়োজন আছে দুহেজাৰ চৌব্বিছ চনৰ ফেব্ৰুৱাৰী মাহটো বিষৰাশী জাতক জাতিকাসকলৰ অৰ্থাৎ অতিশয় শক্তি আৰু সুযোগৰ সময় গঢ়বোৰৰ ইতিবাচক প্ৰভাৱৰ সৰ্বোত্তম ব্যৱহাৰ কৰি নিজৰ লক্ষ্যৰ প্ৰতি দায়বদ্ধতাৰে নিজকে উৎসৰ্গা কৰাটো গুৰুত্বপূৰ্ণ হ'ব বুলি কৈছে প্ৰেমৰ সম্পৰ্কত মজবুত কৰাৰ লগতে বিশেষ ব্যক্তিক লগ পোৱাৰ সুযোগ থাকিব আৰ্থিক দিশত বিষৰাশীৰ লোকসকলে সৌভাগ্যৰ সুযোগ কৰিব পাৰিব বুলি কৈছে সৌভাগ্যৰ যোগ দেখা পোৱা গৈছে আৰু বিনিয়োগ বা ব্যৱসায়িক সুযোগৰ পৰা লাভৱান হ'ব পাৰিব সুস্থ আৰু সুষম জীৱনশৈলী বজাই ৰাখিবলৈ সক্ষম হ'ব এই সময়খিনি ধৈৰ্যৰ প্ৰয়োজন আছে আৰু কৈছে যে এই সময়খিনিত আপোনালোকৰ কিছু গাইডেঞ্চৰ প্ৰয়োজন আছে বুলি কৈছে আনকি অতি ৰক্ষণশীলতাৰ এটা স্পষ্ট আৰু সুকীয়া লক্ষ্যৰ দিশত এই বিকাশী জাতক জাতিকাসকলে নিজৰ শক্তি নিজৰ বুদ্ধিমত্তাক আপোনালোকে জ্বলাই কেৰিয়াৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব অভিজ্ঞতা লাভ কৰিব পাৰিব অবিশ্বাস্য দৃঢ়তাৰে তেওঁলোকে অগ্ৰগতিৰ বাধাৰ সৃষ্টি কৰিবলৈ সাহস আৰু বাধাসমূহ আপোনালোকে আঁতৰাবলৈ চেষ্টা কৰা দেখা পোৱা যাব এই দুহেজাৰ চৌবিছ চনৰ ৰাশি ফল অনুসৰি বিষৰাশীৰ বাবে আপোনালোকৰ ইতিবাচক জীৱনৰ পৰিৱৰ্তনৰ সম্ভাৱনা আৰু আৰ্থিক বিষয়ৰ সাৱধানতাৰ প্ৰয়োজনৰ ওপৰত আলোকপাত কৰা হৈছে গতিকে বন্ধুসকল সকলোখিনি তথ্য জানিব পাৰিব আৰু এই কৈছে যে এই মাহত সাৱধানতাত গুৰুত্ব প্ৰদান কৰিব লাগিব তেওঁলোকে নিজৰ শক্তি নিজৰ বুদ্ধিমত্তা আৰু মনোযোগ কঢ়িয়াই আনিছে আৰু সেয়াই উল্লেখযোগ্য হ'ব বুলি কৈছে প্ৰত্যাহ্বান আপোনালোকৰ অতিক্ৰম কৰিব লাগিব আৰু অতীতৰ সীমাবদ্ধতাক আপোনালোকে ঠেলি দিব বুলি কৈছে কিয়নো যিসকলে তেওঁলোকৰ অগ্ৰগতিত বাধাৰ সৃষ্টি কৰিব চেষ্টা কৰে তেওঁলোকে তেওঁলোকৰ আটাইবোৰ বেয়া শত্ৰু হৈ পৰে গতিকে পুৰণি কথা বতৰাবোৰ পাহৰিবলৈ চেষ্টা কৰা উচিত হৈ যোৱা ঘটনাবোৰ বনত পেলাই কোনো আপোনালোকৰ কোনো লাভ নহ'ব গতিকে হৈ যাবোৰ পাহৰি বৰ্তমান প্ৰেজেণ্টক আপোনালোকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে ফিউচাৰ প্লেনিং কৰক নিজৰ জীৱনটো কিদৰে আগবঢ়াই নিয়ক আগবঢ়াই নিব পাৰিব সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে ইতিবাচক ৰূপান্তৰ পথ বাস্তৱ হাতৰ মুঠিত হ'ব বুলি কৈছে এই সময়খিনিত এই যাত্ৰাত আপুনি নামি পৰাৰ লগে লগে বিশেষকৈ আপোনালোকে মনত ৰখা উচিত যে আপোনালোকৰ যিখিনি কাম আছে সেই কামখিনি সুন্দৰভাৱে শক্তিশালীৰে আপোনালোকে কৰিব লাগিব দৃঢ়তাৰে কৰিব লাগিব বুলি কৈছে ফেব্ৰুৱাৰী মাহৰ পৰিৱৰ্তনক আঁকোৱালি ল'লেও বিত্তীয় বিষয়ত বিশেষকৈ মাহৰ দ্বিতীয় ভাগত সাৱধানতাৰ অৱলম্বন কৰা উচিত বিষৰাশী জাত্ৰ জাতিকাসকলে বন্ধুসকল আপোনালোকৰ কিছু প্ৰশ্নবোধক বিনিয়োগৰ বলি হোৱাৰ আশংকা সংকেত দিছে এই সময়খিনিত ধ্যান ৰাখিব এই সময়ছোৱাত নিজৰ অন্তৰ্দৃষ্টিৰ ওপৰত নিৰ্ভৰ কৰিবলৈ আহ্বান জনোৱা হৈছে গতিকে ধ্যান ৰাখিব নিজৰ অন্তৰৰ কথা শুনিব নিজৰ মনৰ কথা শুনি আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰা উচিত বুলি কৈছে গতিকে কিছুমান গোপনীয়তাও আপোনালোকে বজাই ৰখাৰ বাবে এই সময়খিনিত প্ৰয়োজন আছে নিজৰ ওপৰত বিশ্বাস কৰা আৰ্থিক সিদ্ধান্তৰ মাজেৰে খোজ দিবলৈ নিজৰ জ্ঞানৰ ওপৰত নিজৰ ওপৰত নিৰ্ভৰ কৰাটো উপযুক্ত সময় বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব অনুভৱ কৰিব যে পৰিৱৰ্তনে তেওঁলোকৰ অৰ্থাৎ আপোনালোকৰ জীৱনত উল্লেখযোগ্য ইতিবাচক পৰিঘটনাৰ সূচনা কৰিব আৰু আপোনালোকে নিৰাপদে আৰু সফলতাৰে আগবাঢ়ি যোৱাৰ সম্ভাৱনা যথেষ্ট বেছি গতিকে ধ্যান ৰাখিব নিজৰ অন্তৰ্দৃষ্টিৰ সৈতে সংযোগ স্থাপন কৰা এক উল্লেখযোগ্য ক্ষমতা আছে ফেব্ৰুৱাৰী মাহত এই গুণ অপৰিহাৰ্য হ'ব সুযোগ বা সিদ্ধান্তৰ সন্মুখীন হ'লে বিশেষকৈ আপোনালোকে নিৰ্দেশনাৰ সহায় ল'ব পাৰে পৰামৰ্শ ল'ব পাৰে বুলি কৈছে যাৰ ফলত তেওঁলোকৰ প্ৰকৃত পৰিৱৰ্তনবোৰৰ সুযোগ আৰু সম্ভাব্য ফাণ্ডৰ মাজত পাৰ্থক্য কৰিব পাৰিব বুলি কৈছে এই আভ্যন্তৰীণ জ্ঞানক আপোনালোকে বিশ্বাস কৰিলে অত্যাধিক বিবেচনাৰ প্ৰয়োজনীয়তা নাইকিয়া হ'ব বুলি কৈছে গতিকে আত্মবিশ্বাসেৰে নিজৰ চেল্ফ কনফিডেঞ্চেৰে আগবাঢ়ি যাব পাৰিব বুলি কৈছে আৰু আগবাঢ়ি যাব পাৰে এই ফেব্ৰুৱাৰী মাহৰ ভিতৰত আপোনালোকৰ যিখিনি আধৰুৱা কাম আছিল সেই আধৰুৱা কামখিনি যোৱা দুই তিনি মাহৰ ভিতৰত কৰিব নোৱাৰা বা যোৱা বছৰটোত কৰিব নোৱাৰা কামখিনি আপোনালোকে এই ফেব্ৰুৱাৰী মাহত কিছুমান কাম হৈ থাকিব বুলি কৈছে আপোনালোকৰ উদ্দেশ্যৰে আগুৱাই যাব লাগিব এটা উগ্ৰ শক্তিৰে ইতিবাচক শক্তিৰ পৰিৱৰ্তন আৰু ব্যক্তিগত বৃদ্ধিৰ চালিকাৰ শক্তি হিচাপে কাম কৰিব বুলি কৈছে এই সময় সময়ছোৱাত আপোনালোকৰ নিজৰ যিখিনি বুদ্ধিমত্তাৰ যিখিনি আপোনালোকৰ কৰিব পৰা যিখিনি টেলেণ্ট সেইখিনি লৈ আগবাঢ়ি যাব লাগিব বুলি কৈছে আৰু সাৱধানতা অটল হৈ থকা প্ৰয়োজন আছে খৰখেদাকৈ কোনো ধৰণৰ সিদ্ধান্ত নল'ব গতিকে এই সিদ্ধান্তবোৰ লওঁতেই আপোনালোকে ভাবি চিন্তি ল'বলৈ চেষ্টা কৰক বুলি কৈছে পৰিৱৰ্তনশীল পৰিৱৰ্তনৰ উল্লেখযোগ্য ইতিবাচক ফলাফলৰ সূচনা কৰিব বুলি বিশ্বাসৰ সৈতে নিজৰ কাৰ্যক একাকাৰ কৰি আপোনালোকে প্ৰত্যাহ্বানেৰে আপোনালোকৰ মাজেৰে আগবাঢ়িব লাগিব শক্তিশালী আৰু অধিক পূৰ্ণতাৰে উৎখান ঘটাব বুলি কৈছে এই ফেব্ৰুৱাৰী মাহৰ ৰাশি ফল অনুসৰি বিষৰাশীৰ অধীনত জন্ম হোৱা ব্যক্তিসকলৰ বাবে এক পৰিৱৰ্তনৰ সময় আহি পৰিছে নিৰ্ণায়ক কাৰ্যত আঁকোৱালি লৈ আৰু স্পষ্ট দৃষ্টিভংগীৰ দ্বাৰা পৰিচালিত হৈ ইতিবাচক পৰিৱৰ্তনৰ পিছত লগা বাধাসমূহ ভাঙি পেলাব বুলি কৈছে অৰ্থাৎ অত্যন্ত শুভ দেখা পোৱা গৈছে ধ্যান ৰাখিব লাগিব বিত্তীয় বিষয়ত সাৱধানতা অৱলম্বন কৰিব লাগিব প্ৰথমতে কৈছিল সম্ভাৱ্য বিপদৰ মাজেৰে নিগেটিভ কৰিবলৈ তেওঁলোকৰ অৰ্থাৎ আপোনালোকৰ অন্তৰ্দৃষ্টিৰ ওপৰত নিৰ্ভৰ কৰাটো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ নিজৰ প্ৰবৃত্তিক বিশ্বাস কৰি আৰু নিজৰ আভ্যন্তৰীণ প্ৰজ্ঞাক আঁকোৱালি লৈ আত্মবিশ্বাসেৰে আগবাঢ়ি যাব পাৰে বুলি কৈছে এই সময়খিনিত এক এই কথা জানি আপোনালোকে সুৰক্ষিত হ'ব যে সন্মুখত পৰিৱৰ্তনৰ সুযোগ আছে আপোনালোকৰ বহুতো অপৰচুনিটি আহিছে সুযোগ সুবিধা আপোনালোকৰ বাবে লৈ আহিছে এই সময়খিনিত আপোনালোকে সুযোগ সুবিধাবোৰ ল'বও লাগিব ফেব্ৰুৱাৰী মাহৰ বাবে অধিক পৰিপূৰ্ণ আৰু সমৃদ্ধিশালী ভৱিষ্যতৰ দিশত উল্লেখযোগ্য অগ্ৰগতি লাভ কৰিবলৈ আপোনালোকৰ উৰ্বৰ ভূমি প্ৰদান কৰা হৈছে অৰ্থাৎ আপোনালোকে ফেব্ৰুৱাৰী মাহত বহুতো অপৰচুনিটি সুযোগ সুবিধা জীৱনত আগবাঢ়ি যাবৰ বাবে বহুতো অপৰচুনিটি আহিব সুযোগ সুবিধা আহিব সেই খিনি আপোনালোকে আঁকোৱালি লৈ আপোনালোকে আগবাঢ়ি যাব লাগিব বুলি কৈছে আৰু প্ৰত্যেকটো মুহূৰ্ততে এক্টিভ হৈ নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰি যাবলৈ পৰিচালনা কৰিবলৈ চেষ্টা কৰা উচিত এই সময়খিনি ধৈৰ্যৰ প্ৰয়োজন আছে ব্যৱসায়িক ক্ষেত্ৰত ব্যৱসায়িক ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব এই মাহটোৰ কোনো ধৰণৰ লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ বৃহৎ লোকচান হ'ব পাৰে কিন্তু ধ্যান ৰাখিব লাগিব প্ৰত্যেকটো ক্ষেত্ৰতে এক্টিভ হৈ আপোনালোকৰ সক্ৰিয় হৈ কামখিনি কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ব্যৱসায়ত লাভৰ যুগ দেখা পোৱা গৈছে কিন্তু কিছু ক্ষেত্ৰত আপোনালোকৰ লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ ধ্যান ৰাখিব লাগিব টকা পইচা লেনদেনে হওক বা বা কোনো আপোনালোকৰ মেটেল আদি লেনদেনৰ ক্ষেত্ৰতে হওক কোনো বস্তু বাহানিৰ লেনদেনৰ ক্ষেত্ৰতে হওক দিওঁতে মিলোঁতে প্ৰত্যেকটো ক্ষেত্ৰতে এক্টিভ হৈ নিজৰ ব্যৱসায়খিনি আগুৱাই নিবলৈ বা আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপোনালোকে চেষ্টা অব্যাহত ৰাখিব নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব এই সময়খিনিত আত্মবিশ্বাসৰ প্ৰয়োজন আছে ব্যৱসায়ত ধৈৰ্যৰ প্ৰয়োজন আছে খৰ খেদাকৈ লোৱাৰ সিদ্ধান্তই কিছুমান আপোনালোকৰ নেতিবাচক প্ৰভাৱ পেলাব পাৰে গতিকে খৰখেদাকৈ কোনো ধৰণৰ সিদ্ধান্ত আপোনালোকে তৎক্ষণাত নল'ব আৰু আপোনালোকৰ মাজত কিছু বুজাবুজিৰ প্ৰয়োজন আছে যদি আপোনালোকে পাৰ্টনাৰশ্বিপত যদি ব্যৱসায় বাণিজ্য কৰি আছে সেইখিনি ক্ষেত্ৰত লাভৰ যুগ দেখা পোৱা গৈছে কিছু ক্ষেত্ৰত আপোনালোকৰ কোনোবা এজনৰ মাজত আপোনালোকৰ ইগ' ভাৱ বৃদ্ধি পাব পাৰে সেই ধৰণৰ ভাৱবোৰ পৰিহাৰ কৰিব লাগিব ইজনে সিজনৰ অনুভৱক বুজিব লাগিব কি ক'ব বিচাৰিছে বা সমস্যাবোৰ ক'ত আছে প্ৰব্লেমখিনি ক'ত আছে সেইখিনি ক্ষেত্ৰত আপোনালোকে ডিছকাছ কৰি সমস্যাবোৰ কেনেকৈ হেণ্ডেল কৰিব পাৰি সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পাৰে যে সেইখিনি ক্ষেত্ৰত মনোযোগ দিব লাগিব মনোনিৱেশ কৰিব লাগিব তেতিয়াহে এটা ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব ব্যৱসায় ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব আৰু অযথা খৰচ পাতিৰ পৰা দূৰত্ব বজাই ৰাখিব লাগিব নিজৰ ব্যৱসায়টো আৰু বেছি কেনেকৈ গ্ৰ' কৰিব কেনেকৈ ডাঙৰ কৰিব কেনেকৈ আপোনালোকে আগুৱাই নিব কি কি নতুন টেকন'লজি বা পৰিৱৰ্তনৰ প্ৰয়োজন আছে বা আপগ্ৰেডৰ প্ৰয়োজন আছে সেইখিনি ক্ষেত্ৰত যদি ধ্যান ৰাখে ব্যৱসায় ক্ষেত্ৰত নিশ্চয়কৈ এই ফেব্ৰুৱাৰী মাহটোত আপোনালোকৰ অত্যন্ত শুভ হ'ব বুলি কৈছে আৰ্থিকভাৱে আপোনালোকে বহুত ষ্ট্ৰং হ'ব বুলি কৈছে গতিকে নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰা উচিত এই সময়খিনিত প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে কিন্তু সৰু সুৰা কথা বতৰাই আপোনালোকৰ মাজত ঘনাই কাজিয়া পেচাল সৃষ্টি কৰিব পাৰে বা ভুল বুজাবুজিৰ আপোনালোকৰ মাজত সঘনাই হৈ থাকিব পাৰে গতিকে ইজনে সিজনৰ আৱেগবোৰ বুজিব লাগিব কি ক'ব বিচাৰিছে ইজনে সিজনৰ মনৰ ভাৱবোৰ যদি বুজি পায় নিশ্চয়কৈ সমস্যাবোৰ সমাধান কৰে কৰাৰ ক্ষেত্ৰত আপুনি বহুত পৰিমাণে সফল হ'ব গতিকে ধৈৰ্য ধৰি নিজৰ সমস্যাবোৰ আপোনালোকৰ মাজত থকা যিখিনি মিছ আণ্ডাৰষ্টেণ্ডিং যিখিনি ভুল বুজাবুজি যিখিনি পাৰ্থক্য সেইখিনি আপোনালোকে কেনেকৈ পৰিহাৰ কৰিব কেনেকৈ আপোনালোকক দূৰ কৰিব সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিলে প্ৰেম জীৱনত অত্যন্ত শুভ হ'ব বুলি কৈছে আৰু প্ৰথমতে আপোনালোকক কৈছিলোঁ যিহেতু প্ৰেম জীৱনত অতি শুভ দেখা পোৱা গৈছে সমস্যাবোৰ সমাধান হ'ব সমস্যাবোৰ প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰা দেখা পোৱা যাব বৈবাহিক জীৱনত কিন্তু জীৱনসংগী অনুভৱক তেওঁলোকৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰা উচিত জীৱনসংগীৰ অনুভৱ তেওঁলোকে কি ক'ব বিচাৰিছে তেওঁলোকৰ কি ধৰণৰ সমস্যা আছে কেনেধৰণৰ প্ৰব্লেম আছে সেই সকলোখিনি আৱেগক বুজি আপোনালোকে আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰা উচিত এই সময়খিনিত আপোনালোকে বৈবাহিক জীৱনত কোনো ভুল বুজাবুজিৰ হ'লে বা সমস্যা আদি হ'লে তৎক্ষণা কোনো ধৰণৰ বেয়া ডিচিশ্যন নল'ব বা আপোনালোকে নিগেটিভ ডিচিশ্যনবোৰ তৎক্ষণা নল'ব গতিকে কিছুমান ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব বৈবাহিক জীৱনত কিছু ভুল বুজাবুজি কেতিয়াবা হয় সঘনাই নহ'লেও কেতিয়াবা কেতিয়াবা হয় সেইবোৰ যে আপোনালোকৰ এটা ডাঙৰ ডিচিছন ল'ব সেইটো নহয় গতিকে কিছুমান ক্ষেত্ৰত ধৈৰ্য ধৰি সিদ্ধান্তবোৰ গ্ৰহণ কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে নহ'লে আপোনালোকৰ নিজৰে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ডিচিশ্যনবোৰ লওঁতে বা আপোনালোকে যিখিনি সিদ্ধান্ত ল'ব সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ভাবিবলৈ চেষ্টা কৰি আপোনালোকে সিদ্ধান্তবোৰ লোৱা উচিত বুলি কৈছে এই সময়খিনিত ধৈৰ্যৰ প্ৰয়োজন আছে আৰু আপোনালোকৰ মাজত মাহৰ শেষৰ ফাললৈ এটা ভাল পৰিৱৰ্তন দেখিব পাব জীৱনসংগীৰ ছাকচেছত আপুনি বিশেষকৈ বৰ বেছি সুখী হ'ব বুলি কৈছে আপোনালোকে ছাপ'ৰ্ট দিব জীৱনসংগীক ছাপোৰ্ট দিব আৰু কম্পেয়াৰ বা আপোনালোকৰ বিশেষকৈ তুলনা বেছিকৈ আপোনালোকে বেলেগৰ লগত নকৰিব তুলনা কৰিবলৈ বা আপোনালোকে যদি কিছুমান ক্ষেত্ৰত আনৰ লগত তুলনা কৰে বেলেগৰ বৈবাহিক জীৱন বেলেগে আপোনালোকৰ বেলেগ গতিকে আপোনালোকে সেইখিনি কথা বতৰাক লৈ যদি আপোনালোকৰ টৰ্ক পেচাল কৰি থাকে আপোনালোকৰ মাজতে সমস্যা হ'ব পাৰে বৰঞ্চ সেইখিনি পৰি পৰিহাৰ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰা উচিত এই সময়খিনিত আপোনালোকৰ ধৈৰ্য প্ৰয়োজন আছে ধৈৰ্যৰ প্ৰয়োজন আছে কনফিডেঞ্চৰ প্ৰয়োজন আছে আৰু ধৈৰ্য্য ধৰি আগবাঢ়িবলৈ সিদ্ধান্তবোৰ গ্ৰহণ কৰিবলৈ আপোনালোকে চেষ্টা কৰা উচিত বুলি কৈছে গতিকে আপোনালোকে নিজৰ ওপৰত বিশ্বাস ৰাখি নিজৰ কাম কাজখিনি সুচাৰুৰূপে সম্পাদন কৰিবলৈ চেষ্টা কৰা উচিত ছাত্ৰ ছাত্ৰীসকলৰ ব্যস্ততাপূৰ্ণ সময় বুলি কৈছে ষ্টাডিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকৰ যিখিনি সমস্যা আছে যিখিনি প্ৰব্লেম আছে সেইখিনি ছলভ কৰি আগবাঢ়িব লাগিব বুলি কৈছে পঢ়া শুনাৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব তেতিয়াহে এটা ভাল প্ৰতিফলন ভাল এটা ৰিজাল্টৰ আশা কৰিব পাৰি বুলি কৈছে গতিকে এই সময়খিনি ধৈৰ্য্যৰ প্ৰয়োজন আছে ছাত্ৰ ছাত্ৰীসকলে হেল্থৰ কিছু সমস্যা হ'লে চিকিৎসকৰ পৰামৰ্শ ল'বলৈ নেপাহৰিব প্ৰথমতে কৈছিলোঁ নিজৰ স্বাস্থ্যপাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব নিজৰ হেল্থৰ কিছুমান সমস্যা পালে আপোনালোকে আওকাণ নকৰিব নিয়মিত যোগাসনৰ ব্যায়াম কৰিবলৈ একেবাৰে নেপাহৰিব এই সময়খিনিত আপোনালোকে সিদ্ধান্ত বোলাওঁতে ভাবি চিন্তাই ল'বলৈ চেষ্টা কৰা উচিত স্বাস্থ্যপতিৰ ক্ষেত্ৰত টুটেলি ধ্যান ৰাখিব পিতৃ মাতৃৰ আশীৰ্বাদত আপোনালোকৰ বহুতো কাম সম্পূৰ্ণ হ'ব গতিকে ধৈৰ্য ধৰি নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰা উচিত বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে জনাব যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ নেপাহৰিব আপোনালোকৰ এই মাহটো সুন্দৰ পাৰ হওক এই বছৰটো সুন্দৰ পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিব কনফিডেঞ্চ ৰাখিব নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব বন্ধুসনসকল আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে যদি চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ বন্ধুবৰ্গ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নেপাহৰিব আৰু কমেণ্ট বক্সত হৰ হৰ মহাদেৱ ওম নম শিৱাই লিখিবলৈ নাপাহৰিব ধন্যবাদ ওম নম শিৱাই জয় মা লক্ষ্মী